ষষ্ঠ বৰ্ষত অধ্যাপক শৰৎ মহন্ত স্মাৰক বক্তৃতানুষ্ঠান ৰয়েল গ্ল'বেল ইউনিভাৰ্চিটিৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত হৈছে আজি এই গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠান। বক্তৃতা প্ৰদান ইজৰাইলৰ ৰাষ্ট্ৰদূত ডক্টৰ ৰন মালকাৰ। বক্তৃতাৰ বিষয় হৈছে ইজৰাইল আৰু ভাৰতৰ অৰ্থনীতি আৰু দ্বিপাক্ষিক সম্পৰ্ক। এই অনুষ্ঠানত অংশগ্ৰহণ কৰিছে বহু বিশিষ্ট ব্যক্তিৰ লগতে মহানগৰীৰ বহুকেইখন বিদ্যালয়ৰ শিক্ষাৰ্থীয়ে। মই ভাবোঁ যে এই বক্তৃতামালাই ইতিমধ্যে ৰাইজৰ মানসপটত এটা বিশেষ স্থান অধিকাৰ কৰিবলৈ সক্ষম হৈছে, কাৰণ গুৱাহাটী মহানগৰীত সাধাৰণতে আমি প্ৰত্যেক বছৰে এনেকুৱা সুন্দৰ বক্তৃতামালা শুনাৰ সৌভাগ্য আমাৰ নহয়। প্ৰত্যেক বছৰে সুন্দৰ অতিথিৰ আগমনে এই বক্তৃতামালাৰ সৌষ্ঠৱ বঢ়াইছে আৰু এক কথাত ক'ব গ'লে প্ৰয়াত শৰৎ মহন্তৰ প্ৰতি ইয়াতকৈ ডাঙৰ শ্ৰদ্ধা আন একোৱে হ'ব নোৱাৰে। মই শৰৎ মহন্ত ফাউণ্ডেশ্যনক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। শৰৎ মহন্ত মেমৰিয়েল লেকচাৰ, স্মাৰক বক্তৃতা, এইটো আজি ছবছৰত ভৰি দিলে। এইটো ষষ্ঠ বক্তৃতা। ভাৰতবৰ্ষৰ বহু প্ৰখ্যাত ব্যক্তিয়ে, স্বনামধন্য ব্যক্তিয়ে আহি এই বক্তৃতা প্ৰদান কৰিছে যোৱা ছবছৰে। For us Israelis to see the remarkable emergence of India as a strong economy that grows so well is so important because we think that India has a very, very important role in the world, contributing to the world stabilization, making the world a better place to live in.